যিহেতু তোমাৰ নামটো মায়া, সকলোকে মায়া জালত পেলালা নেকি তুমি? তোমাৰ ঘৰত তোমাক মানে ছাপোৰ্ট কৰিছে আমি, বাকী তোমাৰ লাইফত এতিয়া তুমি মানে কি হ'ব বিচাৰা বা? ও বহাগ, তুমি আজি দেখিছানে বাৰু, তুমি মনে বিচৰা জন পালা নেকি? মানে তুমি পঢ়া জীৱনটো কেনেদৰে পাৰ কৰিলা আৰু কোনখন কলেজত বা কোনখন স্কুলৰ পৰা কলেজ পালা? আই জি বি টি বুলি এটা শব্দ আছে, আই জি বি টিৰ বিষয়ে এনেকুৱা তুমি আমাৰ অসমবাসী ৰাইজক বিহুৰ শুভেচ্ছাটো কেনেকৈ দিব? নমস্কাৰ, মই জয়ন্ত। অসমৰ অসমবাসী ৰাইজলৈ পোনপ্ৰথমে যিহেতু ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সকলোৰে ৰঙেৰে ভৰি পৰক তাৰে আশা কৰোঁ। আৰু আমাৰ আজি চেলেব ব্লগ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এতিয়া মেইন কথাটো হ'ল, আজি এটা মই ইণ্টাৰভিউত আহিছোঁ, মানে মই দুগৰাকী ব্যক্তিক আমন্ত্ৰণ কৰি আনিছোঁ। আৰু এই দুগৰাকী ব্যক্তি কাষলৈ পোনপ্ৰথমে আমি যাওঁ আৰু তেওঁলোকৰ পৰা চিনাকিটো লোৱা চেষ্টা কৰোঁ, নে কি কয়? এয়া মায়া, আৰু মায়াৰ কাষতে আছে আমাৰ সোনিয়া। আৰু মায়া বুলি ক'লেতো জানেই আপোনালোকে, এই মায়াৰ পৰা আমি চিনাকিটো প্ৰথমে হৈ লওঁ। নমস্কাৰ জয়ন্ত, আপোনাৰ নিমন্ত্ৰণ আমি ৰক্ষা কৰিছোঁ। আৰু আজি বহাগৰ পহিলা দিন, আমাৰ অসমীয়া নৱবৰ্ষৰ দিনটোত মানে আপোনালোকক লগ পাই, আপোনালোকৰ অনুষ্ঠানটোত মনৰ কথা ক'বলৈ পাই আমি বহুত সুখী হৈছোঁ ন সোনিয়া? আৰু সোনিয়াকো লৈ আহিলোঁ, লগতে তাইও ইমান ধুনীয়াকৈ পিন্ধি উৰি আহিছে, গতিকে আমি বহুত সুখী হৈছোঁ। এইখিনি জেগা টপাতলি বুলি কয় চন্দ্ৰপুৰৰ, বহুত ধুনীয়া নৈসৰ্গিক পৰিৱেশ, ইয়াতে আহিব, মনৰ বহুত কথা আপুনি ইয়াতে পাব আৰু শান্তি এটা পাব। গতিকে সকলো অসমবাসীলৈ, লগতে অনুষ্ঠানটো চাই থকা সকলো দৰ্শকলৈ নৱবৰ্ষৰ শুভেচ্ছা থাকিলে, ৰঙালীয়ে ৰঙেৰে ভৰাই তোলক আৰু আমি এইধৰণে আগবাঢ়ি যাম আৰু সুন্দৰকৈ। ঠিক আছে, মই ধন্যবাদ জনাইছোঁ মায়া, কাৰণ যিহেতু মই আদৰাৰ পিছত তেওঁলোকে যেনেকৈ আহিছে, আৰু তাৰ আগতে মই যোনটো ব্লগ বনাইছিলোঁ, ব্লগটোত আপোনালোকে নিশ্চয় দেখা পাইছে কেনেকৈ আহিছোঁ, ক'ত কি কৰিলোঁ, বহুতেই বেছি ভাল লাগিছে আৰু ঠাইখিনি সঁচাকৈ ক'ব গ'লে বহুত বেছি ধুনীয়া। তাৰপিছত আমি কাষলৈ যাব ওলাইছোঁ এইবাৰ সোনিয়াৰ কাষলৈ, আৰু সোনিয়াই কি ক'ব আজি এই অনুষ্ঠানটোত কি ক'ব? নমস্কাৰ সকলো অসমবাসীলৈ, মোৰ আন্তৰিকভাৱে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। এতিয়া জয়ন্ত দাই মাতি অনাৰ কাৰণে আমি খুবেই আনন্দিত, আৰু মই কিনো ক'ম বাইদেউ, বিশেষ কৈ গ'লে মায়া হয় আপোনাৰ অনুষ্ঠান মানে যিহেতু আমি আৰম্ভ কৰিলোঁ, সোনিয়াই একচুৱেলি মায়া নিমন্ত্ৰণ কৰি আনিছে আৰু বহুতেই বেছি ভাল লাগিছে। সোনিয়া, তুমি এনে কি কৰি আছা আমাৰ দৰ্শক একবাৰ ক'ব পাৰিলে নিশ্চয় ভাল লাগিব। তুমি কি কৰি আছা, মানে তোমাৰ লাইফত কি কৰিম বুলি ভাবিছা বা কেনেকুৱা স্থিতি এটা ল'ব ইচ্ছা কৰি আছা? মোৰ লাইফত মই এনেকুৱা কৰিব বিচাৰোঁ যাতে যিকোনো কাম কৰোঁ যাতে সকলো অসমবাসী আনকি বাহিৰৰ মানুহকেইটাও যাতে ভাল পায়, ভাল পায়, যিকোনো কাম কৰি মতে চবেই মানে আনন্দিত হওক মোৰ কামখিনি। ঠিক আছে, আমি ইয়াৰ পিছতে আহিছোঁ মায়া কাষলৈ। মায়া, যিহেতু তোমাৰ নামটো মায়া, সকলোকে মায়া জালত পেলালা নেকি তুমি? আচলতে এই জগতখনে ৰহস্যময় আৰু মায়াৰে আৱৰা, সেয়েহে মোৰ জীৱনটোৰ লগতো মায়া শব্দটো খাপ খাব যেন পাইছোঁ, আৰু গতিকে মোৰ জীৱনটো তেনেকুৱা ৰহস্যময়, গতিকে সেই সংগতি ৰাখি মই মায়া নামটো ৰাখিছোঁ। আৰু নামৰ লগত মানুহৰ জীৱনটো হেৰি কৰে, চ' মই এইটোৰে ৰাখিছোঁ আৰু। আৰু ইয়াৰ মাজত বহু কাহিনী আছে, এইবিলাক হয়তো মই বা জানিছে ইতিমধ্যে কিছু। মই তোমাৰ পৰা এইখিনি জানিব বিচাৰোঁ, তুমি পিছে মায়া কেনেকৈ হ'লা, মায়া যি হোৱাৰ চেষ্টা কৰিলা বা মায়া, তুমি প্ৰথমতে আছিলা মৃণাল, তোমাক মানুহে এনে মৃণাল বুলি জানিছিল প্ৰথমতে তোমাৰ কলেজৰ বা পঢ়া মানে লাইফটোত, আৰু তুমি এতিয়া মায়া কেনেকৈ হ'লা এইটোৰ বিষয়ে আমাক ৰাইজক অলপমান কৈ দিয়া। মই ইতিমধ্যে কেইবাটাও অনুষ্ঠানত কোৱা হৈছিলে এইবিলাক কাৰণবিলাক, তথাপিও আমাৰ যিহেতু এইটো এটা নতুন অনুষ্ঠান, মই ক'ব বিচাৰোঁ যে মই আগৰ পৰাই আছিলোঁ এগৰাকী নাৰী মনৰ, আৰু মোৰ অন্তৰত কেতিয়াও মানে পুৰুষৰ ভাৱ বা অনুভৱ নাছিলে।
আৰু মই দেখি মই জন্ম পাইছিল এটা লৰাৰ শৰীৰত আৰু মনটো আছিল মোৰ ছোৱালী গতিকে মই ফুল শৰীৰ এটাত কেতিয়াও মানে থাকিব পৰা নাছিলোঁ গতিকে মোৰ দেহত কোনো বিসংগতি নাই মই সম্পূৰ্ণৰূপে দেখিবৰ কাৰণে পুৰুষে হয় শৰীৰটো পুৰুষে হয় বাট মোৰ মনৰ ভিতৰত যি মনৰ আমাৰ ভিতৰৰ আভ্যন্তৰে আভ্যন্তৰে হয় হয় মানে ফিলিংছ ফিলিংছটো মোৰ কোনো মেল মেল নহয় তোমাৰ ফিলিংছটো মানে ছোৱালী এজনৰ লগত মেচিং হয় এগৰাকী নাৰীয়ে যি ধৰণে অনুভৱ কৰি যায় তাই কৈশোৰৰ পৰা গাভৰু অৱস্থাৰ পৰা এনেকৈ যাই থাকে যো মোৰ এতিয়া সেইটো অৱস্থা যে এতিয়া ষ্টেজটো হ'ল এটা ডেকা এটা চলি আছে গতিকে এতিয়া চিন্তাবিলাকো এগৰাকী ছোৱালীয়ে যেনেকৈ চিন্তা কৰে সেইবিলাকে আৰু গতিকে মই কোনো এতিয়া নতুনকৈ ওলাই অহা নাই আগৰ পৰাই আছিলোঁ এতিয়া হয়তো আমাৰ সংবিধানে হওক বা ডাব্লিউ এইচ এ হওক সকলোখিনি বুজিছে গতিকে এতিয়া মই নিজৰ মনৰ ভাৱটো প্ৰকাশ কৰিছোঁ লগতে মোৰ যিটো আত্মাৰ নাম হ'ব লাগে সেইটো নাম দিছোঁ মায়া মায়ে ৰাখিছিলে মৃণাল গতিকে সেই মৃণাল যেতিয়া মই ল'ৰা হৈ আছিলোঁ মানুহক জনোৱা নাছিলোঁ ল'ৰাৰ ৰূপতে মই থাকিবলৈ যত্ন কৰিছিলোঁ তেতিয়া মই মৃণাল হিচাপে আছিলোঁ কিন্তু মই মোৰ লাইফটো জীয়াই থাকিব পৰা নাছিলোঁ গতিকে এতিয়া মই মোৰ লাইফটো জীয়াই থাকিব বিচাৰোঁ দৰ্শকে শুনি কিনে আপোনাৰ কথা সঁচাকৈ এটা ইণ্টাৰেষ্টিং কথা মানুহৰ মনৰ ভাৱটো প্ৰকাশ কৰাটো বহুতেই জৰুৰী হয় মোৰ ফালৰ পৰাই বা আপোনালোকে কি কয় মই নাজানো আৰু যিয়ে নহওক মায়ে কাৰণে কেইটামান মই প্ৰশ্ন এনেকুৱা কৰিম বুলি ভাবি কিনে মানে লিখি লৈ আহিছোঁ এইটো বিষয়ে অলপ জনাই দিয়া মোৰ স্কুলিং আৰম্ভ হৈছিলে আমাৰ হুদুমপুৰ পাঠশালা স্কুলৰ পৰা তাত মই পঢ়ি তাৰপৰা হাইস্কুল কৰিলোঁ পলাশবাৰী বয়েজ স্কুল পলাশবাৰী হয় বয়েজ স্কুলত পঢ়িলোঁ কিন্তু খুব অসুবিধা পাইছিলোঁ যদিও মিলাইছিলোঁ আৰু কাৰণ ল'ৰা বয়েজ হাইস্কুলত পঢ়িছিলা তেতিয়া তোমাৰ লগৰবোৰে কোনোবা প্ৰশ্ন কৰিছিল নেকি আছে বহুত কৰিছিলে সেইবিলাক কিছুমানে বেয়া কমেণ্ট বা টৰ্চাৰ কৰিছিল নেকি কাৰণ মোৰ স্বভাৱ চৰিত্ৰখিনি গোটেইখিনি ফিমেল আছিলে গতিকে ছোৱালীৰ দৰে থকাৰ কাৰণে এখন ল'ৰাৰ স্কুলত হাইস্কুলত অবভিয়াছলি প্ৰব্লেম আহিব গতিকে মই বহুখিনি ফেচ কৰিছোঁ আৰু সেইবিলাকৰ মাজতো মই নিজক আগবঢ়াই নিলোঁ কলেজ কৰিলোঁ আমাৰ দক্ষিণ কামৰূপৰ যিখিনি জনা বুজাৰ ভিতৰত কলেজ আৰু জনা শুনা সেইখন হৈছে দক্ষিণ কামৰূপ মহাবিদ্যালয় মিৰ্জা তাত মই কলেজ সমাপ্ত কৰিলোঁ তাত পঢ়া অৱস্থাটো ভালেই আছিলে কিন্তু মোৰ বন্ধুবৰ্গ খুব কম আছিলে নিশ্চয় এনেকুৱা কাৰণ মই ভিতৰৰ কিবা বেলেগ আৰু বাহিৰৰ কিবা বেলেগ চ' লগ বন্ধুৰ লগততো কাৰো লগত সমানভাৱে মিলিব পৰা নাছিলোঁ আৰু মই অকণমান মনৰ ভাৱ বা এটা বেলেগ এটা দুনিয়াত আছিলোঁ আৰু বাকী তোমাৰ ঘৰত তোমাক মানে ছাপোৰ্ট কৰে জানো এই তুমি যে আজি যে এটা বেলেগ এটা ষ্টেপত আহিলা তোমাৰ মনে বিচৰা মতে তুমি বিচাৰিছা বা কৰি আছা তোমাৰ ঘৰৰ বা তোমাৰ ৰিলেটিভখিনি তোমাৰ লগত কেনেকুৱা ব্যৱহাৰ বা কেনেকুৱা টৰ্চাৰ কৰে বা কি কৰে এইটোৰ ওপৰত মই কওঁ ফেমিলিটো চবৰে কাৰণে ইম্পৰ্টেণ্ট বা ফেমিলিটোৱে ৰাখিছে কাৰণে ল'ৰা ছোৱালী ডাঙৰ হ'ব পাৰে বা যিহেতু মাৰ বা জন্ম দিছে সেইটো হয় চবেই সেইটো দৃষ্টিতে চাব হয় কিন্তু এনেকুৱা আমাৰ মাজতো ফেমিলি আছে যিসকলে ধৰা যিখিনি কৰ্তব্য থাকে যিখিনি লালন পালনৰ দায়িত্ব থাকে সেইখিনি ল'ৰা ছোৱালীয়ে নাপায় মাক দেউতাকৰ পৰা কাৰণ সিহঁতো বহুত কিবা নিজৰ লগতে ব্যস্ত হৈ থাকে যাৰ কাৰণে এটা শিশু এই যে পিতৃ মাতৃৰ অৱহেলা ঘৰৰ যে বিসংগতি এই যে পিতৃ মাতৃৰ পৰা পোৱা কিছুমান অনাদৰ সেইবিলাকে শিশুসকলৰ মনত এক বেলেগ চিন্তা ধাৰণাৰ এটা মানে আৰম্ভ কৰে আৰু তেতিয়াৰ পৰাই এজন শিশু কিন্তু খঙাল বা তেওঁ বেলেগ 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 চিন্তা লোৱা আৰম্ভ কৰে কাৰণ আনক হিংসা কৰিব ল'ব এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ সেনেকুৱা পৰিস্থিতিয়ে মোক এটা মনত আগৰ পৰাই ঠেকি ঠেকি আনি আছিলে কিন্তু মই তথাপিও ঘৰখনৰ লগত মিলি থাকিবৰ কাৰণে বহুত যত্ন কৰিছিলোঁ কিন্তু সিহঁতে মোক বুজিয়েই নাপালে আজিলৈকে গতিকে তেতিয়া মই ডিচিশ্যন ল'লোঁ যে মই নিজক ভাল পাব লাগিব নিজৰ কাৰণে জীয়াম সমাজৰ কাৰণে কিবা কৰিম কিবা এটা কৰা উদ্দেশ্যৰে ওলাই আহিছোঁ আৰু মোৰ ঘৰৰ পৰা কেতিয়াও উৎসাহ পোৱা নাই আগবাঢ়ি যোৱাৰ কাৰণে হেল্প নকৰে তেওঁলোকে এটাই কথা ল'ৰা হৈ জন্ম লৈছে ল'ৰা হৈ ঘৰৰ ইনকাম কৰিব লাগে থাকিব বুলি নহয় ইনকাম কৰি আনিব লাগিব এনেকুৱা ধৰণৰ এটা প্ৰেচাৰাইজ মানে ঘৰৰ পৰাই মানে ইমান এটা ছাপোৰ্ট নকৰে বা অলপ বেলেগ বেলেগ ভাৱত মানে অলপ কথাবিলাক আগুৱাই আছে আগৰ পৰাই মানে মই তোমাৰ মনৰ ফিলিংছটো বুজি পোৱা নাই এতিয়ালৈ নিশ্চয় বুজি পাব বাৰু আশা কৰিছোঁ বাকী তোমাৰ লগত যে আছে সোনিয়া সোনিয়াৰ পৰা জানিব বিচাৰোঁ সোনিয়া তোমাৰ মায়াৰ প্ৰতি কেনেকুৱা এটা মনোভাৱ কেনেকুৱা এটা সৃষ্টি হৈছে বোলে মায়াটো এজন তোমাৰ ভাল ফ্ৰেণ্ড হয় হয় তাৰ লগতে মায়াৰ কেনেকুৱা আন মানে আৰু চিন্তা ধাৰণা বা কেনেকুৱা কি বিষয়ে ক'বা মায়াৰ বিষয়ে কি ক'বা মায়াৰ বিষয়ে মায়া যিখিনি কৈছে কথা সেইখিনি কথা আমি যাতে মানুহ বুজিব লাগে হয় আৰু যিয়ে নেকি থাৰ্ড জেণ্ডাৰ হিচাপে মায়া ওলাই আহিছে যদিও থাৰ্ড জেণ্ডাৰ এটা মানুহে হয়
মানুহ যদি সমাজখন এখন নাগরিকতা আছে একদম সঁচা কথা মানে স্বীকৃতি পোৱাটো দরকারই হয় হয় সমাজৰ মাজত সমাজৰ মানুহে আমাক আকলি লব লাগে আকলি লব লাগে হয় মই এই বিষয়ে এটা কথা পাতিব বিচাৰো যেহেতু তেখেতে কলা থার্ড জেন্ডাৰ বা মায়া এজন মানুহে হয় বা আমিও এজন মানুহে হয় হলে এটো বহুত ডাঙৰ কথা আমাৰ সমাজত মানে বৰ্তমান অৱস্থাত দেখিছো কিছুমানে চেচে কয় কিছুমানে মানে বেয়া কমেন্ট কৰে কিছুমানে মানে বহুত বেয়া বেয়া টৰ্চাৰ কৰিব বিচাৰে এইটো বিষয়ে আমি যি দৰ্শকক মানে অলপমান জনাই দিলে মই নিশ্চয় ভাল পাম যিহেতু মোৰ চেলেব ব্লগ চেনেলৰ থ্ৰুদি দৰ্শকে জানিব বিচাৰে আৰু মই কথাখিনি কোৱাৰ আগতে এটা কথা কওঁ সোনিয়াই কিন্তু খুব ডান্স কৰে অসমীয়া আমাৰ বিহু নৃত্য তাই কালচাৰটো খুব ধুনীয়াকৈ ৰক্ষা কৰিবলৈ যত্ন কৰি আছে গতিকে তাইও এগৰাকী ট্ৰান্স অমেন হয় গতিকে তথাপিতো তাই কাম কৰ্মৰ যোগেৰে পৰিচয় দিছে মানে সোনিয়াই বহুত বেছি লাজ কৰে মই দেখি আছো বহুত বেছি লাজ কৰি আছে কাৰণে মই কৈছো আৰু তো এতিয়া আহিল এলজিবিটি এলজিবিটিৰ অৰ্থটো হ'ল এল মিনচ লেছবিয়ানচ যি ছোৱালীয়ে ছোৱালীৰ লগত ৰিলেশ্যন কৰে তেওঁ ল'ৰাৰ লগত ৰিলেশ্যন নকৰে যি মিনচ গে গে মিনচ যিসকল সমকামিতা বুলি কোৱা হয় ল'ৰাই ল'ৰাৰ লগতে কেৱল জীৱনটো জীয়াব বিচাৰে থাকিব বিচাৰে একেলগে থাকিব বিচাৰে বা কেৱল ল'ৰাৰ লগতে তেওঁ মানে মিলিব পাৰে ছোৱালীৰ লগত ল'ৰা হয় ছোৱালীৰ লগত কোনো ৰিলেশ্যন নকৰে সেইটো হ'ল গে এল জি বি বি মিনচ বাইছেক্সুৱেল যিসকলে কেৱল নাৰী পুৰুষ এইবিলাক চাই নাথাকে যিসকলে ল'ৰাই নাৰী বা ল'ৰা চৰাই এইবিলাক নাচায় চবৰে লগত মিলিব পাৰে সেইটোৱে আৰু বা ছোৱালীও যি যি দুয়োটাতে কনফাৰ্ট ক'ব গ'লে ল'ৰা আৰু ছোৱালীৰ মাজত যিয়ে দুয়োটাৰ লগত সম্পৰ্ক কৰিব পাৰে সেইখিনিকে বাইছেক্সুৱেল ক'ব পাৰি এল জি বি টি টি মিনচ ট্ৰেঞ্জেণ্ডাৰ এতিয়া ট্ৰেঞ্জেণ্ডাৰৰ ওপৰত মানুহৰ বহুত ভুল ধাৰণা আছে ট্ৰেঞ্জেণ্ডাৰ বুলি কোৱাৰ লগে লগে মানুহে ভাবে এখেতসকল হিজৰা মানে বেছিকৈ হিজৰা বা কিন্নৰ শব্দটো উচ্চাৰণ কৰে কিন্তু একচুৱেলি ট্ৰেঞ্জেণ্ডাৰৰ মাজত কিন্তু আমিও আছোঁ কেনেকুৱা ধৰণৰ আমিতো বডিটো কোনো ভুল নাই ফুল মিনচ কেনেকুৱা আমি জন্ম পাওঁতে শৰীৰত কোনো বিসংগতি নাই ল'ৰা হৈয়ে জন্ম পাইছোঁ কিন্তু মনটো আমাৰ ছোৱালীয়ে পাইছোঁ চ' মই হ'লোঁ ট্ৰেন্স অমেন আৰু কিছুমান ছোৱালী এনেকুৱা আছে যাৰ শৰীৰটো ছোৱালীৰ কিন্তু ল'ৰা হ'ব বিচাৰে কিন্তু তাৰ মনটো পাইছে ল'ৰাৰ চলটো পাইছে চ' অভিয়াছলি সেনেকৈ থাকিব বিচাৰোঁ তো সেইখিনি কোৱা হয় ট্ৰান্সমেন আৰু এখেত এইখিনিয়ে আৰু বস্তু আৰু গতিকে যিসকল হিজৰা বা কিন্নৰসকলৰ আৰু সিহঁতৰ মনৰ আৰু শৰীৰৰ মাজত আমি দেখা পাওঁ যে জানো যে এইটো আমাৰ এনেকুৱা জন্ম পাইছে কিন্তু আমাক ধৰিব নোৱাৰে কাৰণে আমাৰ প্ৰব্লেম আহি পৰে আমাক শৰীৰত ধৰিব নোৱাৰে আমাৰ মনৰ জগত মানে মই এটা কথা ক'ব বিচাৰোঁ যে এটা শিশু জন্ম পোৱাৰ পাছত আমাৰ যিটো মেল ফিমেল আইডেণ্টিটিটো দিয়া হয় সেইটোৱে কিন্তু আমাৰ অৰিজিনেল সেইটোৱে নহ'ব যেতিয়া বাচ্চাটো ডাঙৰ হ'ব নিজৰ আইডেণ্টিটিটো নিজে দিব মানে আপুনি আপুনি ক'ব বিচাৰিছে যে জন্মৰ যোনখন চাৰ্টিফিকেট আছে আমাৰ চাৰ্টিফিকেটত জেণ্ডাৰটো কি হয় বা ল'ৰা বা ছোৱালী এইটো মানে চাৰ্টিফিকেটত দি দিয়ে কিন্তু সেই অৱস্থাত বাচ্চাটো একদম কেঁচুৱা থাকে তেওঁ একো নাজানে আৰু আমাৰ মায়া কোৱা মতে আজি যেতিয়া ল'ৰাজন বা ছোৱালীজন ডাঙৰ হয় কিনে এটা নিজে মানে নিজৰ মনটো দিব বিচাৰে তেতিয়া মানে ক'ব পাৰি যে আমি এখেত বোলে পুৰুষ এখেত বোলে নাৰী এখেত বোলে ট্ৰান্স ওমেন এখেত বোলে ট্ৰান্স মেন এখেত বোলে ট্ৰান্সজেণ্ডাৰ ত' তেতিয়া নিজৰ আইডেণ্টিটিবিলাক দি পেলাই নিজৰ চাৰ্টিফিকেট বনাই ল'ব আৰু মানে এনেকুৱা এটা বিচাৰে আৰু সেইটোৱে হ'ব লাগে কাৰণ ডক্টৰে লিখি দিলে এইটো নহয় ন মই কি হয় চ' ডক্টৰেতো মোৰ জেণ্ডাৰটো চইচ কৰিব নোৱাৰে জেণ্ডাৰ আৰু ছেক্সুৱেলিটি দুটা বস্তু আমি শাৰীৰিক সম্পৰ্ক সেইটো এটা বেলেগ আৰু জেণ্ডাৰ আইডেণ্টিটি এই দুটা সম্পূৰ্ণৰূপে বেলেগ হয় বাকী মই তোমাৰ বহুতটা অনুষ্ঠান চাই আছোঁ যিয়ে নহওক নিউজত হওক ইউটিউব চেনেল যিহেতু মায়া নামটো বিশেষকৈ আমাৰ মাজত চৰ্চা হৈ আছে বহুতা অনুষ্ঠান চাই আহিছোঁ মায়াৰ ইণ্টাৰভিউবোৰ চাই আহিছোঁ বহুতেই বেছি ভাল লাগিছে কেইদিনমান আগতে দেখিছোঁ ৰেলী এটা কৰিছিল তাতে বহুত বেছি ভাল লাগিছিল বাকী তোমাৰ লাইফত এতিয়া তুমি মানে কি হ'ব বিচাৰা বা তোমাৰ যি কবিতাৰ প্ৰতি বিশেষ এটা আগ্ৰহ আছে অসমবাসী ৰাইজক কবিতাৰ বিষয়ে মানে কেনেকুৱা এটা মেছেজ দিব বিচাৰোঁ এতিয়া চাওক কবিতা বাল্মীকিয়ে যেতিয়াৰ পৰা লিখিলে সেই কবিতা আৰম্ভণিৰ পৰা এতিয়াও চলি আছে সাহিত্যই হৈছে মেইন সাহিত্যে এই জগতখন মিছা গতিকে প্ৰত্যেকজন ব্যক্তিৰ অন্তৰতে সাহিত্য লুকাই আছে কথাত কবিতা আছে আপুনি কি কথা কৈ আছে সেইও আকৌ এটা কবিতা গতিকে
কবিতার মাধ্যমে মানুষের দুঃখ হর্ষ বেদনা প্রকাশ পায় হয়নে আর আমার আগর জেনারেশন যখন জ্যেষ্ঠ লোক আছে সেই সকলে বহু ফেস করেছে কবি বলে কোয়ারে মানসিক রোগী বলে কব কিনা কব বহু কিনা কবি বা ঔপন্যাসিক বলে কোয়ারে বহু প্রবলেম সামাজিকভাবে বহু যে ধরনের সমাজ চলাটো বা সমাজের মাজত কিনা একটা প্রচার করে আমি মামনি রৈশম গোস্বামীর কথা কব পো বহু মানসিকভাবে কষ্ট পাইছে কিন্তু আজি কিন্তু বহু উপর আছে গতিহ্যে সাহিত্যের যোগে মানে মোক প্রকাশ করব বিচার এগারী যে মই ট্রান্সওমেন হয়ে কিনে যে মই লিখামিলা করেছো আর হয়তো সাগে মই অসমৰ তেনেকুৱা প্রথম হম নাকি ট্রান্সওমেন মানে রূপান্তরগামী মহিলা যি লিখামিলা করে আছে সাহিত্য চর্চা করে আছে সাগে এনেকা মানে তোমার মই নিজক বলে নকও কিন্তু মই তেনেকা ভাবো আর বোলে এনেকে করে আছো আর মই বিচারো মানে মই বিচারা না সেটা সমাজে স্বীকৃতি সমাজে কিন্তু মই তেনেকে করে আছো কিন্তু বাকি তোমার একদম যোনটো ফেভারিট কবিতা মানে যোনটো কম সময়ের ভিতর লিখি কিনে উলিয়াই আছিলা সেইটোর বিষয়ে আমি মাত্র দুজন শুনাব পাম নাকি আমি দর্শক যেহেতু বিহুর বতর একটা বহাগক লয় কিনে বা তোমার ফেভারিট কবিতা এটা যে একদম দুই লাইন ঠিক আছে আমি মায়ার মুখেরই বহাগর বা মায়ায় কম সময়ের ভিতর যোন কবিতা লিখিছিল তারে আমি দুই লাইন মাত্র আপনার মাজত শেয়ার করব বিচার না কি কয় হয় কবিতা মই লিখিছো বহাগর উপর যেটা মই মৃণাল হয়ে আসলো খুব দুঃখ লাগিছিল তেতিয়া মই নিজের কোঠালিটোতে আসলো যেহেতুকে মোৰ মনটো এগৰাকী নারী আছিলে আর বহাগর সময়ত অবভিয়াসলি সাজি কাছি ওলাব মন যায় ওলাই আহিব মন যায় সো তেতিয়া মই কোনো পোৱা নাছিলো কিন্তু এয়া মোৰ প্রথম হয় মই মোৰ ড্রেস সাজযোৰ পিন্ধিছো মই মোৰ ধৰণে সাজিছো আর মই বহুত ধন্যবাদ দিম আপোনালোকলৈ যে এনেকুৱা এটা মানে পাইছো আর মই আজি প্রথম হয়তো এটা স্মৃতি হৈ থাকিব যে মায়ার জীবনের প্রথম বহাগ মানে ধরনের মানে করেছো আজি মানে ফার্স্ট টাইম মানে আজি এইটো দেশত মৃণাল হয়ে যে চরিত্র আছিল সেটা শেষ এটা মায়ার প্রকৃত জীবন মোর এই মোৰ প্রকৃত লাইফ হয় আর এই মোৰ প্রকৃত লাইফ নারী হিসাবে মোৰ প্রকৃত লাইফ যে মই সেইটো বাহ্যিকভাবে এটা প্রকাশ করেছো আর সেই সময়খিনিতে এটা মোৰ প্রথম বহাগ হয় ঠিক আছে প্রথম বহাগত যে আপনার মরম আদরখিনি পাইছো ইমানখিনি মই পাইছো না আজি মই বহুত শান্তি পাইছো আর এই থিতাতে দুখার লিখিছো কবিতার আখরের দুটা লাইন মই ইতিমধ্যে কবিতাবোৰ আনা নাই সো মই কবিতা দুটা গাই দিছো ঠিক আছে কবিতাটা আরম্ভ করো হয় কবিতাটোর শিরোনাম দিয়া নাই এই মাত্র লিখিছো জাস্ট দুটা মনের কথা কবিতা নহয় এটা দুটা শাড়ি লিখিছো আমার কারণে কবিতা তো কারণে মনের কথা বারো ঠিক আছে ও বহাগ তুমি আজি দেখিছানে বারো ও বহাগ তুমি আজি দেখিছানে বাৰু এই যে গাভৰুজনী আজি বৰ হেঁপাহেৰে ওলাই আহিছে পথাৰৰ সেউজীয়ালৈ তাই দৌৰি আহিছে হিয়া গুজাৰি আহিছে তাইৰ দুটি ওঠত ৰঙা ৰঙা কিবা তাইৰ কপালত দেখিছানে ৰঙা বেলিটি কি যে চাবা তাইৰ মেখেলাৰ সুন্দৰ ফুলবোৰ যেন তাইৰ একো একোটা হ'ব চোৱা চোৱা বহাগ তাই মায়া নহয় জানো ইমান দিনে হয়তো তাইক কোনোবাই কাঠখৰাত বান্ধি ৰাখিছে ইমান দিনে তাইক হয়তো কাঠখৰাত কোনোবাই বান্ধি ৰাখিছে উপহার তাই আজি হিয়া উজাড়ি দিছে প্রকৃতি ধন্যবাদ সঁচাকৈ বহুত বেছি ভাল লাগিলে মানে আমার আমি যেহেতু কবিতা হিসাবে লৈছো মায়ায় মায়ার জীবনের কথা অকনমান কম সময়ের ভিতর দাঙি ধরেছে সঁচাকৈ বহুত বহুত বেশি ধন্যবাদ জানাইছো আর আজি আমার অনুষ্ঠানটো সামৰাৰ আগতে লাস্টত মই মায়ে দুই লাইন কিবা আজির অনুষ্ঠানের বিষয়ে মানে আর দুটা প্রশ্ন সুদিব বিচার যেনেকা তুমি আমার অসমবাসী রাইজক বিহুর শুভেচ্ছাটো কেনেকে দিবা মোর সেলেব ব্লগ চ্যানেলত থ্রুদি চাওক এতিয়ার যান্ত্রিক সময়খিনিত আমার অসমিয়া যে সংস্কৃতি আমার বিহুতো কিন্তু বহুত বেলেগ হয়ে গেছে আমি প্রাচ্যতর সংস্কৃতিখিনিক আমি বহুত ধুনিয়াকে আঁকোৱালি লৈছো কিন্তু আমি চাব গেলে প্রাচ্যতর মানুষখিনি কিন্তু আমার হিন্দু ধর্মের পর ইত্যাদি বহুতখিনি আয়ত্ত করে ললে সিহতে করে লৈছে কিন্তু আমি সিহতর বস্তুবিলাকত বেশি গুরুত্ব দি পেলায় নিজের বিলাক আমি ধ্বংস করে আছো গতি আমার বস্তুবিলাক যেহেতু বেলেগে আঁকোৱালি লবলৈ
লৈছে ইমান ভাল পাইছে গতিকে আমি কিমান ভাগ্যবান তাতে মই বহুত লাকি ফিল কৰোঁ যে আমি মই অসমৰ এগৰাকী নারী বা অসমৰ জন্ম মাটিত মই অসমৰ মাটিত জন্ম লৈছো অসমৰ মাটিত কিবা এটা কৰিছো এইখন এইখন ঠাই মোৰ কাৰণে অতিকৈ প্ৰিয় কাৰণ ইমান শস্য শ্যামলা শান্তি প্ৰিয় ঠাই মই হয়তো ক'তো নেপাম মই ইতিমধ্যে বহু ঠাই ঘূৰিছোঁ কিন্তু মই গ'লেও কিন্তু নিজৰ অসমখন নিজৰ এই জলবায়ু নিজৰ পৰিৱেশখিনি কিন্তু বাহিৰত নাপাওঁ মই গতিকে আৰু মই বহু মানুহখিনিকো লগ পাইছোঁ আৰু সিহঁতে প্ৰশংসা কৰে অসমৰ কথা গতিকে আমি আমাৰ প্ৰকৃতিখন আমাৰ অসমখনক সুন্দৰকৈ ৰাখিব লাগে এই গছে বনে লতাই সুন্দৰকৈ ৰাখক নৰ নাৰী আমাৰ ডেকা গাভৰুসকলে সুন্দৰকৈ পোচাকবিলাক পৰিধান কৰক খাদ্য পাতি ইত্যাদি আমাৰ কিমান ঢেৰ আছে গতিকে আমি অসমখন ৰক্ষা কৰিব লাগে সংস্কৃতিটো ৰক্ষা কৰিব লাগে এইখিনিয়ে মই ক'ম আৰু বহাগ বিহুটো ৰঙালী বিহুটো উপভোগ কৰা সদায় সকলো অসমীয়াৰ কাৰণে এটা গৌৰৱ যে আমি বিহু আমাৰ বাপতি হ'ব গতিকে মই এইখিনিয়ে ক'ম আৰু শুভকামনা থাকিলে ঠিক আছে বাকী লাষ্ট কুৱেশ্যন মায়াৰ পৰা এইটো জানিব বিচাৰোঁ সোনিয়া কি কোৱা মায়াৰ এই মানে তুমি মনে বিচৰাজন পালা নেকি মানে তোমাৰ মনতে এজন এজন বিচাৰা তুমি সেইজন কাক বিচাৰা কেনেকুৱা টাইপৰ বিচাৰা তুমি কেনেকুৱা হোৱাটো বিচাৰা চাওক আমি মানুহৰ কথা বাদে দিওঁ য'ত নেকি ঈশ্বৰেও সংগীয় বিহনে থকা নাই গতিকে একদম চলাই নিবৰ কাৰণে এজন আমাৰ সংগী লাগে গতিকে বৰ্তমান সময়ত সংগী পোৱাটো বহুত সহজ কথা নহয় গতিকে মই মোৰ সংগী লাগে এজন ছোৱালী হিচাপে এগৰাকী ছোৱালী হিচাপে এজন ডেকাৰ প্ৰয়োজন তথাপিতো মোক যোনে ভাল পায় যোনে হেৰি কৰিছে তেওঁলোককে মই সংগী হিচাপে ধৰি লৈছোঁ বা জীৱ জন্তু গছ লতা ইত্যাদি এইবিলাকে মোৰ কাৰণে আমি যোনবিলাক আছোঁ যদিও হ্যাঁ তথাপিও মনৰ এজন লাগে কিন্তু নোহোৱা নহয় আছে কিন্তু মই যিটো বিচাৰি আছোঁ সেইটো কাৰণে আৰু অপেক্ষা কৰি আছোঁ আশা কৰোঁ এদিন আহিব আৰু মই বিচাৰি পাম আৰু তেতিয়া মই ক'ব পাৰিম আৰু খোলাকৈ যে মানে মায়াই আমাৰ কথাটোত লাষ্টত দেখি প্ৰশ্নবোধক এজন লগাই ৰাখিলে মানে কিহৰ কাৰণে মায়াই যিহেতু সংগী পোৱা নাই বা সংগী পাব তাৰপিছত আমাক উত্তৰটো দিব মানে কি কয় বাকী আমাৰ অনুষ্ঠান ইমানতে সামৰাৰ চেষ্টা কৰোঁ মানে যিহেতু অনুষ্ঠানটো দীঘলীয়া হৈ আছে আৰু অতি কম সময়ৰ ভিতৰত অনুষ্ঠানটো কৰা গৈছে তোমালোকক আদৰি আনিছোঁ ইয়াত আহিছা মোৰ তাৰ বাবে বহুত বহুত ধন্যবাদ বাকী আমাৰ চেনেলটোৰ বিষয়ে কি ক'ব ৰাইজক মই এটা কথাই ক'ম এই এই যে অনুষ্ঠানটো জয়ন্ত আৰু তেওঁৰ পত্নী গতিকে মই দেখিলোঁ আৰু আগতে জুৰি আৰু নিহাৰো পাইছোঁ আৰু এতিয়া পাইছোঁ এখেতসকলো গতিকে সঁচাকৈ এই যে এখেতসকলৰ মিলন এই যে ফ্ৰেণ্ডশ্বিপ এইবিলাকে হ'ল প্ৰকৃত মানে পুৰুষ আৰু নাৰীৰ বন্ধুত্ব মানে এইবিলাক সাধাৰণ কথা নহয় বৰ্তমান সময়ত চ' মই বহুত ভাল পাইছোঁ আৰু এই এগৰাকী নাৰী থাকিলে হয়তো অনুষ্ঠানটো আপোনালোকৰ বহুত আগবাঢ়িব গতিকে মই এটাই ক'ম যে কেতিয়াও নেৰিব এনেকৈ সৰু সুৰা ভিডিঅ' কৰি গৈ থাকক অসমখনৰ কৃষ্টি সংস্কৃতি সকলো ধৰি ৰাখক আমি সকলোৱে আগবাঢ়ি আহিব লাগিব গতিকে এই অনুষ্ঠানটো আপোনালোকে চাওক লাইক কৰক কমেণ্ট দিয়ক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক উৎসাহিত কৰক মই সেইটোৱে কামনা কৰিম আৰু এইখিনিয়ে কামনা আৰু হয় সঁচাকৈ মোৰ ফালৰ পৰা সমূহ দৰ্শকক বহুত বহুত ধন্যবাদ আৰু লগতে মায়া আৰু সোনিয়াক বিশেষকৈ ধন্যবাদ জনাইছোঁ যিহেতু ইমান কম সময়ৰ ভিতৰত মায়া আৰু সোনিয়াক লগত লৈ আহি কিনে অনুষ্ঠানটো ৰক্ষা কৰিছে তাৰ বাবে বহুত বহুত ধন্যবাদ আৰু সকলোকে জনাইছোঁ চেনেলটো ছাবস্ক্ৰাইবটো কৰি দিব আৰু ভিডিঅ'টো পালে নিশ্চয় কমেণ্ট কৰিব একেবাৰে শেষত মোৰ ফালৰ পৰা এখন ৰঙালী বিহুৰ শুভেচ্ছা থাকিল অ' বিহুৱানো আহিছে ইণ্টাৰেষ্টিং নমস্কাৰ ধন্যবাদ ধন্যবাদ ৰাইজ এয়া চাওক মায়া ইমান মৰমেৰে বিহুৱান দিলে সঁচাকৈ বহুত ধন্যবাদ বাকী আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সমাপ্ত হৈছোঁ ধন্যবাদ